খিলঞ্জীয়া সুৰক্ষাৰ স্বাৰ্থত আজি যোৰহাটত একত্ৰিত হৈছে তেৰটাকৈ দল সংগঠন বীৰ লাচি থানা তাই আহোম যুৱ পৰিষদ তাই আহোম ছাত্ৰ সন্থাৰ লগতে তেৰটাকৈ দল সংগঠন মিলি আজি যোৰহাটত গঠন কৰা হ'ল খিলঞ্জীয়া ঐক্য মঞ্চ আৰু তেওঁলোক বৰ্তমান ইয়াত উপস্থিত আছে মই তেওঁলোকৰ লগতে পোনে পোনে কথা পাতিম এই খিলঞ্জীয়া ঐক্য মঞ্চৰ মূল দাবীসমূহ কি হ'ব খিলঞ্জীয়া সুৰক্ষাৰ স্বাৰ্থত তেওঁলোক কেনেদৰে আগবাঢ়িব মই কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম আজি যিহেতু এখন ৰাজহুৱা সভা তেৰটাকৈ দল সংগঠনে অনুষ্ঠিত কৰিলে আৰু এখন আহ

আৰু যুঁজি যাম প্ৰাপ্য অধিকাৰৰ ক্ষেত্ৰত এই প্ৰাপ্য অধিকাৰত যুঁজি যোৱা আৰু প্ৰাপ্য অধিকাৰ পোৱাৰ ক্ষেত্ৰত আৰু প্ৰাপ্য অধিকাৰ বঞ্চিত হোৱাৰ ক্ষেত্ৰত চৰকাৰে আমাক যি ধৰণৰ ব্যৱস্থা কৰিছে সেই ব্যৱস্থাৰ কাৰণে আজিৰ ক্ষেত্ৰত আমি তেৰটাকৈ সংগঠন একত্ৰিত হৈছোঁ যে অকল তেৰটা সংগঠন বুলিয়ে নহয় এই তেৰটাৰ লগত আনুসংগিক আৰু যোৰহাটৰ যিমানবিলাক খিলঞ্জীয়া ভূমিপুত্ৰ সংগঠন আছে সকলো একত্ৰিত হ'ব ইতিমধ্যে আজি অসুবিধাবশতঃহে তেওঁলোক আহিব নোৱাৰিলে আজি তেৰটা সংগঠনৰ ঐক্যবদ্ধ প্ৰচেষ্টাত খিলঞ্জীয়া ঐক্য মঞ্চ নামে এখন মঞ্চ আমি গঠন কৰিছোঁ এই মঞ্চৰ যোগেদি আমাৰ প্ৰথম পদক্ষেপেই হৈছে যে আইনগতভাৱে যিটো আমাৰ প্ৰাপ্য খিলঞ্জীয়াৰ যিটো প্ৰাপ্য সেই প্ৰাপ্যৰ ক্ষেত্ৰত আমি প্ৰশাসনৰ যোগেদি এটা স্মাৰক পত্ৰ প্ৰদান কৰিম বিশেষকৈ অসমীয়া ভাষাৰ ক্ষেত্ৰত বিশেষকৈ অসমীয়া আমাৰ খিলঞ্জীয়াৰ কীৰ্তিচিহ্ন ক্ষেত্ৰত আমাৰ হাতীগড় হওক আমাৰ হাতীগড়ৰ পৰা আদি কৰি যিমানবিলাক কীৰ্তিচিহ্ন আছে সেইবিলাক ৰক্ষাৰ ক্ষেত্ৰত হওক বিভিন্ন ধৰণৰ বেদখল হওক সংস্থাপনৰ ক্ষেত্ৰত হওক আৰু প্ৰাপ্য অধিকাৰৰ গোটেই বিষয়খিনিৰ ওপৰত ভিত্তি কৰি আমি এখন দীঘলীয়া স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ যিখন স্মাৰক পত্ৰ মই যদি আজি কৈ যাওঁ শেষ নহ'ব সংগ্ৰামী সতীৰ্থ সকলোবিলাকেই আছে মুঠৰ ওপৰত এটাই হৈছে খিলঞ্জীয়াৰ যিটো প্ৰাপ্য অধিকাৰ যোৰহাট বাসী ৰাইজ হিচাপে আমি নিজকে সুৰক্ষিত কৰাৰ যিটো অধিকাৰ যে আজি ধৰি লওক ভাৰতীয় আইন আজি ধৰি লওক লেণ্ড গেভিং এক্ট গোটেই বিষয়খিনিৰ ওপৰত আজি অসমীয়া ভাষাক লৈ যিখন আইন গঠন হৈছে এই গোটেই প্ৰাপ্য অধিকাৰক লৈ আজি লেবাৰ এক্টৰ যোগেদি কৰ্ম সংস্থাপনৰ ক্ষেত্ৰত থোৱা শ্ৰমিকসকলৰ প্ৰাপ্য অধিকাৰ এই গোটেই বিষয়খিনিক লৈ যোৰহাটৰ খিলঞ্জীয়াৰ ভূমিপুত্ৰ যাতে বঞ্চিত নহয় তাৰ ওপৰত ভিত্তি কৰি এৰ আমি এখন স্মাৰক পত্ৰ প্ৰদানৰ কাৰণে ব্যৱস্থা কৰিছো সকলো একত্ৰিত প্ৰচেষ্টাত আমি সিদ্ধান্ত লৈছো আমি এটাই সিদ্ধান্ত লৈছো আমি যুঁজিম আমি জিকিম আৰু আমি পাৰিম মুঠতে আজিৰ তাৰিখত খিলঞ্জীয়া স্বাৰ্থত ইতিহাস প্ৰসিদ্ধ যোৰহাটৰ হৈছে ক্ৰেডিট লবৰ কাৰণে নহয় আজি এনেদৰে খিলঞ্জীয়া ঐক্য মঞ্চ গঠন কৰি যোৰহাট জিলা আয়ুক্তক ইতিমধ্যে কেইবাটাও দাবী লৈ তেওঁলোকে স্মাৰক পত্ৰ প্ৰদান কৰিব যিহেতু স্মাৰক পত্ৰ প্ৰদান কৰিব আপোনালোকে আৰু কি কি হাতত লব যোৰহাটৰ পৰা আজি আৰু এক আইনী যুঁজৰ আৰম্ভ হৈছে ইতিমধ্যেই তেৰটা সংগঠনে ইয়াত আমি সমবেত হৈ খিলঞ্জীয়া ঐক্য মঞ্চ আমি গঠন কৰিছোঁ আৰু ইতিমধ্যেই আপোনালোক অৱগত হৈছে যে আমি কেইবাটাও দাবী চনত লৈ আমি আমাৰ যিখিনি আইনী যুঁজ আমাৰ যি বৌদ্ধিক সংগ্ৰাম সংগ্ৰামখনক আগুৱাই লৈ যাম আমাৰ এই সংগ্ৰামত অন্ত অন্তৰ্ভুক্ত থাকিব আমাৰ উপযুক্ত সংস্থাপনৰ কথা ইতিমধ্যেই আমাৰ যিসকল ব্যৱসায়িক প্ৰতিষ্ঠান আছে বৃহৎ ব্যৱসায়িক প্ৰতিষ্ঠান আছে প্ৰতিষ্ঠানসমূহত যাতে আমি এশ শতাংশ থলুৱা আমাৰ যুৱক যুৱতীক আমি সংস্থাপন দিব পাৰোঁ আৰু তেওঁলোকৰ যিখিনি মজুৰি সেই মজুৰি যাতে নিৰা নিৰ্ধাৰিত নিৰীক্ষৰ মতে পায় সেই ব্যৱস্থাখিনি আমি কৰাৰ চিন্তা চৰ্চা কৰিছোঁ আৰু কীৰ্তিচিহ্ন সম্পৰ্কত যাতে আমি কীৰ্তিচিহ্ন সংৰক্ষণৰ জৰিয়তে আমাৰ যি স্বাভিমান স্বাভিমান ৰক্ষা কৰিব পাৰোঁ এই ক্ষেত্ৰত আমি ব্যৱস্থা গ্ৰহণৰ ইতিমধ্যে চিন্তা চৰ্চা কৰিছোঁ তাৰ লগতে ভাৰতীয় আইনৰ ক্ষেত্ৰত ইতিমধ্যেই উল্লেখ কৰা হৈছে ইতিমধ্যেই অসম চৰকাৰো বলবৎৰ কাৰণে চিন্তা চৰ্চা কৰিছে আমি এই বিষয়টোক খৰতকীয়া কৰি ভাৰতীয় আইনখন বলবৎ কৰিবৰ কাৰণে আমি অসম চৰকাৰ প্ৰশাসনক দাবী জনাইছোঁ কাৰণ ভাৰতীয়সকলৰ যদি আমি সঠিক তথ্য আমি উদযাপন কৰিব পাৰোঁ পৰৱৰ্তী সময়ত যদি তেওঁলোক বিভিন্ন জেগাত হোৱা যিখিনি কোটাঘাটমূলক কাৰ্য সেই কাৰ্য আমি আচলতে পৰৱৰ্তী সময়ত আমি চাব পাৰোঁ গতিকে আমি ভাৰতীয় আইনখন তাৎক্ষণিকভাৱে বলবৎ কৰিবৰ কাৰণে আমি এটা সিদ্ধান্তক প্ৰস্তাৱ আগবঢ়াইছোঁ আৰু খুব সোনকালে আমি এই বিষয়টোক লৈ পেলাই উপায়ুক্ত মহোদয়ৰ জৰিয়তে অসম চৰকাৰলৈ আমি প্ৰেৰণৰ হয় আজি ৰাজহুৱা সভাত যিহেতু কেইবাটাওপূৰ্ণ প্ৰস্তাৱ গ্ৰহণ কৰা হ'ল ইয়াৰ ভিতৰত কিন্তু অন্যতম প্ৰস্তাৱ হৈছে ব্য়ৱসায়িক প্ৰতিষ্ঠানসমূহত থলুৱা নিযুক্তি দিয়া কিয়নো যোৰহাটত এনে বহু ব্যৱসায়িক প্ৰতিষ্ঠান আছে য'ত বৰ্তমানেও অনা অসমীয়াই দখল কৰি আছে বুলি কব লাগিব আৰু তেওঁলোকৰ আজিৰ সভাৰ এটা স্পষ্ট দাবী হল এটা প্ৰধান দাবী হল ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত যাতে থলুৱাক নিযুক্তি দিয়া আপোনালোকে কেইবাটাও প্ৰস্তাৱ যিহেতু ললে খিলঞ্জীয়া সুৰক্ষাৰ স্বাৰ্থত জিলা প্ৰশাসনীয় চনৰ পৰা তেখেতসকলে যেতিয়া মানে চৰকাৰ বনাইছে তেখেতসকলৰ হাততেই আইনৰ গোটেই ব্যৱস্থাটো আছে মুখ্যমন্ত্ৰীজনৰ হাততেই মানে প্ৰশাসনিক ব্য়ৱস্থাটো আছে গতিকে মুখ্যমন্ত্ৰীজনে যি কৰ্ম বোলে কৰিব পাৰে গতিকে বৰ্তমান সময়ত আমি অনুভৱ কৰিছোঁ যে এই খিলঞ্জীয়াসকল আমি বঞ্চিত হৈছোঁ কিয়নো বিভিন্ন সমস্যা আছে আমাৰ থলুৱা অসমীয়া খিলঞ্জীয়াখিনি বহুতো সমস্যা আছে সেই খিলঞ্জীয়াখিনি সমস্যাৰ নচাত কৰি তেখেতসকলে নিজৰ মইমতালিমতে কাম কৰিবলৈ গৈছে কাৰণ চাওক বহিৰাগত সমস্যা বুলি ক'লে অকল আমাৰ দেশীয় বহিৰাগতখিনিয়েই নহয় যি বঙাল বহিৰাগত সেইসকলক চৰকাৰে যদি ইচ্ছা কৰে তৎ মুহূৰ্ততে উলিয়াই খেদিব পাৰে কিয়নো তেখেতসকলৰ হাততে গোটেই আইনী ব্যৱস্থাটো আছে তেখেত চৈধ্য় চনতে তেখেতসকলে কৈছিলে যে আমাৰ চৰকাৰ হোৱাৰ লগে লগে সকলো তালি টোপোলা বান্ধি বাংলাদেশ যাব লাগিব কিন্তু তেনেকুৱা প্ৰতিশ্ৰুতি তেনেকুৱা হুংকাৰ তেখেতসকলক লৈ গল কাৰণ এই মুখ্যমন্ত্ৰীজনে অকল হিন্দু মুছলিম কৰিব জানে অকল হিন্দু মুছলিম কৰি বহুত আদায় কৰি তেখেতৰ নিজৰ স্বাৰ্থ আদায় কৰিছে নিজৰ পত্নীৰ ব্যৱসায় বহোৱাৰ চিন্তাহে কৰিছে কিন্তু আমাৰ খিলঞ্জীয়া যিসকল সৰু সৰু ক্ষুদ্ৰ ব্যৱসায়ী সেই ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ পানীত সা নচৰা এটা পৰিৱেশ সৃষ্টি হৈছে কিয়নো আমি চাওক আমাৰ এতিয়া বৰ্তমান সময়ত যিখিনি নিৰ্মাণ কাৰ্য চলি আছে সেই নিৰ্মাণ কাৰ্যত আমাৰ বহিৰাগত এই যিসকল মিয়া মানে বঙাল সেই বঙাল মানে বহিৰা বাংলাদেশী বুলি ক'লে অকল হিন্দু বা মুছলিমেই নহয় দুইটা জাতিয়ে আছে হিন্দু মুছলিম দুয়োটাই বাংলাদেশী গতিকে আমাক বাংলাদেশীৰ বোজা আমাৰ অসমত বিশেষকৈ নালাগে আৰু আমি সকীয়াই দিছো আমাৰ ই মানে কি বুলি কয় আপাৰ আছামৰ পৰা আপাৰ আছামৰ পৰা এই যিসকল বাংলাদেশী লোক আছে ইয়াৰ পৰা সোনকালে তালি টোপোলা বান্ধক নহ'লে অনাগত সময়ত অসমীয়া খিলঞ্জীয়াই যি খিলঞ্জীয়া ঐক্য মঞ্চ গঠন হৈছে আমাৰ যোৰহাটত এই যোৰহাটৰ পৰাই উকমুকনি আৰম্ভ হব শিৱসাগৰত আপোনালোকে ইতিমধ্যে দেখিছে শিৱসাগৰত যেনেকৈ স্থিতি লৈছে যে বহিৰাগতক মাটি বিকি ব্যৱস্থাটো সেই মাটি বিকি ব্যৱস্থাটো আমি যোৰহাটক জিলা প্ৰশাসনক জনাই দিছো আপোনালোকেও জিলা প্ৰশাসনে মন মনোযোগ দি শুনক যাতে জিলা আমাৰ যোৰহাট জিলাৰ যিবোৰ ভূমি আছে ভূমি যাতে বহিৰাগতৰ হাতত গতাই নিদিয়ে তাৰ ব্যৱস্থা কৰক নহ'লে আমি খিলঞ্জীয়া ঐক্য মঞ্চই যি আমাৰ তেৰটাকৈ দল সংগঠন একত্ৰিত হৈ আজি যি সিদ্ধান্ত লৈছো তাৰ ফলশ্ৰুতি হয়তো ভীষণ হব পাৰে গতিকে সেই পৰিৱেশলৈ আপোনালোকে যাতে আমাৰ খিলঞ্জীয়া খিনিক দিবলৈ নিবিচাৰে তাৰ প্ৰতি আহ্বান জনাইছো আৰু বিশেষভাৱে মুখ্যমন্ত্ৰীক আৰু এটা আহ্বান জনাইছো যাতে আমাৰ যি ঐতিহাসিক টকলোলাই দলং সেই টকলাই দলং টকোলাই নদীখন টক টকলাই নদীখন বেদখল মুক্ত কৰক হাতীঘৰৰ যিটো আমাৰ আহ দখল কৰিছে সেই হাতীঘৰটো মুক্ত কৰক যি কীৰ্তিচিহ্ন বিলাক আছে অসমীয়া আমাৰ খিলঞ্জীয়াসকলৰ সেই খিলঞ্জীয়াসকলৰ কীৰ্তিচিহ্ন বিলাকৰ সুৰক্ষা সুৰক্ষাৰ ব্যৱস্থা কৰক আমাৰ আজি এই ঐক্য মঞ্চটো গঠনৰ মূল কাৰণ হ'ল আমাৰ খিলঞ্জীয়াৰ স্বাৰ্থ গতিকে খিলঞ্জীয়াসকল ব্যৱসায়িকভাৱে হওক বা চাকৰিৰ ক্ষেত্ৰতে হওঁক যদি সুৰক্ষিত নহয় তেখেতসকলৰ এৰ নিযুক্তি সুৰক্ষা মানে নিশ্চিত নহয় তেতিয়ালৈকে এই ঐক্য মঞ্চ বহি নাথাকে আৰু এশ শতাংশ প্ৰতিটো পস্থা প্ৰতিষ্ঠানতে আমাৰ খিলঞ্জীয়াৰ নিযুক্তি আমি দাবী কৰিছো আৰু যিসকল ব্যৱসায় প্ৰতিষ্ঠানেই হওক বা বহিৰাগত আহ কোম্পানীয়ে হওক তেখেতসকলে যাতে আমাৰ খিলঞ্জীয়াৰ এই যিসকল এৰ চাকৰিয়াল চাকৰিয়াল খনৰ নিযুক্তি যুৱক খিনি নিযুক্তিৰ ব্যৱস্থা কৰক নহলে আমি ক্ষান্ত হৈ বহি নে থাকিম যুৱ পৰিষদৰ হয় তাইৰ পৰা কেন্দ্ৰীয় মন্ত্ৰী সহকাৰ মানে এইটো এটা হ'ব এইটো সময়ত চৰকাৰে এইটো আইনগত ব্যৱস্থাই কৰিব লাগিব সেইকাৰণে আজি আমি এইটো বিষয় লৈ আলোচনা কৰিছো যে আমি আইনৰ গণ্ডিত থাকি আইনৰ গণ্ডিত থাকি আমাৰ দাবীসমূহ পূৰণ কৰিব লাগিব নহয় কিছুমান আমি আমি কিছুমান বেছি মানে বিশৃংখলভাৱে বা বেছি উত্তেজিত হৈ কিছুমান কথা কৈ দিলে আমাৰ আইনগত ব্যৱস্থা আমাৰ হাতত ল'ব আৰু এই আন্দোলনখন স্তব্ধ কৰিবৰ কাৰণে চৰকাৰে যিকোনো প্ৰকাৰে চেষ্টা চলাব সেইকাৰণে আমি এটা বৌদ্ধিক চিন্তাৰে আগবাঢ়িব লাগিব আৰু সেয়ে আমি সকলোকে আজি অনুৰোধ জনাইছো আজি যিমান দল সংগঠন আমাৰ লগত উপস্থিত আছিলে সকলোকে অনুৰোধ জনাইছো যে আমি যি ক্ষেত্ৰতে আগবাঢ়িব লাগে বৌদ্ধিক চিন্তাৰে আমি আগবাঢ়িব লাগিব এতিয়া প্ৰথম প্ৰথম আজি আগবঢ়াইছিলো যে মাটিৰ অধিকাৰ ভূমি অধিকাৰ ভূমি অধিকাৰ ভূমি অধিকাৰ আমাৰ একেনে লাগিব আজি গোটেই যোৰহাট আপোনালোকে অৱগত যোৰহাট জিলাত কোন ইমূৰ পৰা হিমলে আপুনি চাওক বিশেষ বিশেষ মাটিখিনি চব আমাৰ অসমীয়া হাতৰ পৰা আঁতৰি গুচি গ'ল কিয় আমি কাৰণ এই ক্ষেত্ৰত কোনো গুৰুত্ব আৰোপ কৰা নাই আৰু এই ক্ষেত্ৰত আমি ভূমি আইনখনৰ যোৰহাটৰ বলবৎ কৰিবৰ কাৰণে আৰু ভূমি অধিকাৰটো আমাৰ যোৰহাটৰ পৰা আহিবৰ কাৰণে আমি এতিয়া স্মাৰ পদক তাত অন্তৰ্ভুক্ত কৰা হৈছে আৰু দ্বিতীয় ভাষাৰ ক্ষেত্ৰত এতিয়া ভাষাৰ ক্ষেত্ৰত আমি প্ৰথমতে কথা কৈছোঁ যে যোৰহাটৰ যিমানখিনি ব্যক্তিগত ব্যৱসায়িক প্ৰতিষ্ঠান আছে প্ৰত্যেকতে অসমীয়া ভাষা ব্যৱহাৰ হ'ব লাগিব আৰু ইয়াৰ কাৰণে আমি যোৰহাট প্ৰশাসন ব্যৱস্থাকে আমি দাবী জনাম এখন দাবীক আমাৰ স্মাৰ্ক পটৰ জৰিয়তে আৰু তেওঁলোকে ইয়াৰ ক্ষেত্ৰত যদি কোনো বিঘিত ব্যৱস্থা নলয় তেতিয়া আমি গণতান্ত্ৰিকভাৱে বা আমাৰ আন্দোলনৰ গণ্ডিত আইনগত গণ্ডিত আমি যিকোনো ব্যৱস্থা আমি হাতত ল'বলৈ আগবাঢ়ি যাম হয় আজি আৰু এটা গুৰুত্বপূৰ্ণ প্ৰস্তাৱ তেওঁলোকে লৈছে যে সকলো ব্যৱসায়িক প্ৰতিষ্ঠানতে অসমীয়া ভাষাটো কিন্তু জিলিকি থাকিব লাগিব সংগঠনে মন্তু ফুকন আৰু দীপু গগৈলৈ তিয়ক আৰক্ষী থানাৰ পৰা চমন জাৰি কৰা হল বন স্বাক্ষৰ কৰিবলৈ তেওঁলোকক দিয়া হৈছে এই সন্দৰ্ভত কি কব আচলতে এইটো অতিকৈ দুৰ্ভাগ্যজনক কথা আমাৰ খিলঞ্জীয়া থলুৱা লোকসকলৰ কাৰণে দুৰ্ভাগ্যজনক কথা যি সময়ত চৰকাৰ প্ৰশাসনে আমাক খিলঞ্জীয়া সুৰক্ষা দিব লাগিছিলে তেওঁলোকে খুল খিলঞ্জীয়া মানুহক সুৰক্ষা নিদি অনা অসমীয়া বহিঃত মানুহখিনিক কিন্তু সুৰক্ষা দিছে বুলি আমি কিন্তু এই কথাটো আমি গম পাইছো আৰু এই ভাষাটো কথাটো আমি গৰিহণা দিছো আজি আমি যোৰহাটত তেওঁ আকৌ জাতি জনগোষ্ঠীয় সংগঠন আমি আজি এখন খিলঞ্জীয়া ঐক্য মঞ্চ আমি গঠন কৰিছোঁ আৰু আমাৰ মূল দাবীটোৱে হৈছে আমাৰ যোৰহাট বুলি কওঁ যি মৰমৰ যোৰহাট বুলি কওঁ সেই আমাৰ যোৰহাট মৰমৰ যোৰহাটত খিলঞ্জীয়া থলুৱা সদায় প্ৰভুত্ব চলিব লাগিব আৰু আমি অসমীয়া অনা অসমীয়াৰ মাজত কোনোদিন আমি সংঘাত সৃষ্টি হওক বুলি আমি আশা কৰা নাছিলোঁ সেইকাৰণে আমি অনা অসমীয়া লবিটো সেই ব্যৱসায়ী প্ৰতিষ্ঠানসকলক আমি ক'বলৈ বাধ্য যে আপোনালোকে কেতিয়াও মহাস নকৰিব যে কোনোবাই আপোনালোকে কেতিয়াবা হ'লো যে আমাৰ খিলঞ্জীয়া থলুৱা অসমীয়া মানুহসকলৰ লগত সংঘাত কৰিব তাৰ পৰিণাম কিন্তু ভয়ংকৰ হ'ব আৰু আমাৰ যোৰহাটত যিখিনি ব্যৱসায়িক প্ৰতিষ্ঠানত চৰকাৰী বেচৰকাৰী সকলোতে আমাৰ অসমীয়া ভাষাৰ ফলক ব্যৱহাৰ কৰাটো বাধ্যমূলক হ'ব সেই কথা আমাৰ প্ৰস্তাৱত হৈছে আৰু বহুকেইটা প্ৰস্তাৱ আগবঢ়াইছে আপোনালোকে ইতিমধ্যে গম পাইছে আৰু বিশেষকৈ ডাঙৰ কথাটো এইটোৱে হৈছে যে আমাৰ যিসকল আমি আজি খিলঞ্জীয়া জাতিটো কাৰ কাৰ কাৰণে আমি শংকিত হ'বলগীয়া হৈছে সেই বহিৰাগতসকলৰ কাৰণে সেই বহিৰাগতৰ হিন্দু মুছলমান বুলি কথা নাই তাত কোনো আমি ধৰ্ম ধৰ্মীয় মেৰুৰ কাৰণে আমি এই কথাখিনি লৈ আপুনি আগবাঢ়িব বিচৰা নাই আৰু প্ৰথম কথাটো হৈছে কি ইয়াত বহু দেখিছোঁ বহু অনা অসমীয়াৰ ইয়াত সংগঠন চলি আছে তেওঁলোকে কথাই ক'লে নহব যে মই অসমীয়া জয়াই অসম ক'লে এতিয়া দায়িত্ব সামৰিলে নহব যদি তেওঁলোকে যদি অসমীয়া বুলি পৰিচয় দিব আহিছে অসমত যদি অসমৰ বায়ুপানী সেৱন কৰি অসমীয়াততো যদি তেওঁলোকে আয়ত্ত কৰিব বিচাৰিছে অসমীয়া ভাষাক আদৰি ল'ব লাগিব তেওঁলোকে অসমীয়া কি কি সংস্কৃতিক আদৰি লব লাগিব তেওঁ আৰু দ্বিতীয়তে তেওঁলোকে কোনো এটা সংগঠন চলাব নোৱাৰিব যদি তেওঁলোকে নিজকে অসমীয়া বুলি জাহিৰ কৰিব বিচাৰে তেতিয়াহ'লে অসমীয়া ইয়াত বহুকেইটা জাতি জনগোষ্ঠীয় সংগঠন আছে তেওঁলোকে তাত সহযোগ কৰক আৰু দ্বিতীয় কথাটো হৈছে ইয়াত আজি যে খিলঞ্জীয়া ঐক্য মঞ্চন কৰিছে যিখিনি খিলঞ্জীয়াছো আমাৰ মৰমৰ যোৰহাটৰ কাৰণে আমাৰ ওপৰত প্ৰজন্মৰ কাৰণে কিন্তু আমি কোনো ক্ষেত্ৰতে আমাৰ পদক্ষেপ আমি পিছুৱাই নলওঁ সদায় জাতিৰ স্বাৰ্থত কাম কৰি যাম খিলঞ্জীয়া ঐক্য মঞ্চ জিন্দাবাদ জয় খিলঞ্জীয়া সত্য জয়াস আপুনি চাই আছে সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা